হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই স্বচ্ছ ভাৰত অভিযানে কেৱল দেশৰেই নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিল আৰু এই স্বচ্ছ ভাৰতে আহ সকলো গাঁও নগৰ চহৰ সকলোটোৱে প্ৰভাৱ পেলাইছিল আৰু প্ৰতিখন চহৰ নগৰ সুন্দৰ হৈ পৰিছিল স্বচ্ছ ভাৰত অভিযানৰ দ্বাৰা কিন্তু সেই সময়তে কিন্তু উত্তৰ গুৱাহাটীত দেখা গৈছে এক বিপৰীত ছবি উত্তৰ গুৱাহাটী পৌৰসভাৰ অবিচিকী কাণ্ডৰ বাবে এনেধৰণৰ এটা পৰিৱেশ এটা কদজ্ঞ পৰিৱেশ সেয়া হৈছে উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত দীঘেশ্বৰী দেৱালৰ সমীপত এনেদৰে ডাম্পিং গ্ৰাউণ্ড মুকলি ঠাইত কৰা হৈছে আৰু গোটেই চহৰখনৰ গোটেই নগৰখনৰ গোটেই আৱৰ্জনা ইয়াত পেলোৱা হৈছে মুকলি ঠাইত যাৰ বাবে পশুধনসমূহে এইসমূহ ভক্ষণ ঘটি কেইবাটাও পশুধন ইতিমধ্যে নিহত হৈছে আৰু কেইবাটাও পশুধন এতিয়া অসুস্থ হৈ আছে মোৰ সতীৰ্থই দেখুৱাব এনেদৰে এই আৱৰ্জনাবিলাক খাই পশুধন এতিয়া এনেদৰে পৰি আছে আহ আৰু যিকোনো মুহূৰ্তত এই পশুধন বিলাকৰ কৰুণ মৃত্যু ঘটিব কিন্তু ইতিমধ্যে এই সম্পৰ্কত আমি বাতৰিও পৰিৱেশন কৰিছিলো কিন্তু তৎসত্বেও কিন্তু উত্তৰ গুৱাহাটী পৌৰসভাই কোনো পদক্ষেপ নললে মোৰ সতীৰ্থে দেখুৱাইছো উত্তৰ গুৱাহাটী দীঘেশ্বৰী মন্দিৰৰ সমীপত এনেদৰে মুকলি ঠাইত ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণ কৰিছে আৰু ডাম্পিং গ্ৰাউণ্ডত এই আৱৰ্জনাবোৰ এতিয়া প্ৰদূষণ সৃষ্টি কৰিছে চৰাই চিৰিকটি জীৱ জন্তু এতিয়া নিধন হৈছে ইয়াত মৰণ ফান হৈ পৰিছে আৰু উত্তৰ গুৱাহাটী পৌৰসভায়ে নহয় কেৱল আহ যি পলাশবাৰী পৌৰসভাৰ আৱৰ্জনাসমূহ মুকলিকে পেলোৱা হয় দুখনকৈ পৌৰসভাৰ আৱৰ্জনা এনেদৰে মুকলি ঠাইত পেলোৱাক লৈ এতিয়া সচেতন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই যি প্ৰদূষণ সৃষ্টি কৰিছে ইয়াক লৈ সচেতন মহলে আহ এই সম্পৰ্কত বিভিন্ন সময়ত প্ৰতিবাদো কৰিছে কিন্তু তৎসত্তেও আহ কামৰূপ জিলা প্ৰশাসন কিমা উত্তৰ গুৱাহাটী পৌৰসভাই পদক্ষেপ লোৱা নাই আৰু ইয়াৰ পোনে পোনে উত্তৰ গুৱাহাটীৰ পৰা মই দেখুৱাই আছোঁ আৰু মোৰ সতীৰ্থই দেখুৱাব উত্তৰ গুৱাহাটীৰ এই অঞ্চলটোতে কেইবাটাও গুৰুত্বপূৰ্ণ অনুষ্ঠান আছে চাৰ্টাৰ একাউণ্টেণ্টৰ ইয়াতে অনুষ্ঠান খোলাৰ কাৰণে ইয়াতে মাটি আৱণ্টন লৈছে আৰু ইয়াতে কেইবাটাও অনুষ্ঠান আছে আহ যিসমূহ অনুষ্ঠান নিশ্চয় ওচৰতে আছে আৰু বিশেষকৈ উত্তৰ গুৱাহাটীৰ যি ঐতিহ্যমণ্ডিত আহ পুৰাত্বিক সমল আচলতে যি দীঘেশ্বৰী দেৱালয় অতি পুৰণি বিগেশ্বৰী দেৱালৰ সমীপত এনেধৰণৰ এটা কদৰ্য পৰিৱেশ যি পৰিৱেশে আচলতে এৰ ৰাষ্ট্ৰখনৰ প্ৰতি যি প্ৰধানমন্ত্ৰী গৰাকীয়ে এক বিশেষ অৰিহণা যোগাইছিল স্বচ্ছ ভাৰত অভিযানৰ দ্বাৰা সেই অৰি অৰিহণা এতিয়া যেন পানীত মিহলি হৈ গৈছে আৰু সেয়া সঁচাকৈয়ে নিৰৰ্থ হৈ পৰিছে আৰু এনে পৰিৱেশ সঁচাকৈয়ে দুখ লগা কিয়নো এই পশুধনসমূহে ডেইলি ভক্ষণ কৰি আছে এনেধৰণৰ আৱৰ্জনা কিন্তু তৎসত্বেও উত্তৰ গুৱাহাটী পৌৰসভাৰ যেন একো কৰণীয় নাই কামৰূপ জিলা প্ৰশাসনৰ একো কৰণীয় নাই আৰু চাওক আপোনালোকে কিদৰে এইদৰে গৰুবিলাকে ডেইলি ভক্ষণ কৰি আছে মহ গৰু সকলোৱে ইয়াত ভক্ষণ কৰি আছে এই ধৰণৰ আৱৰ্জনা পেলনীয়া সামগ্ৰীবোৰ আৰু এয়া উত্তৰ গুৱাহাটী আৰু পৌ পলাকবাৰী পৌৰসভাৰ এলেকাৰ এই অঞ্চলৰ আৱৰ্জনাবোৰ ইয়াত উত্তৰ গুৱাহাটী দীঘেশ্বৰীত এনেদৰে পেলোৱা হয় যাৰ বাবে এটা প্ৰবল প্ৰত্যাহ্বান আহিছে পশুধনৰ বাবে আৰু এই পশুধনৰ গৰাকীসকলে বিভিন্ন সময়ত ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল অৱগত কৰিছিল পৌৰসভা উত্তৰ গোটেই পৌৰসভা কিন্তু তৎসতে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যাৰ বাবে এতিয়া এনে এক আচৰিত মানে পৰিৱেশ বিৰাজ কৰিছে যি পৰিৱেশ আচলতে প্ৰাণীকুলৰ বাবে মানুহৰ বাবে মুঠেই অনুকূল নহয় আৰু এই কথাই আচলতে সচেতন মহলত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে